নমস্কার, স্বাগতম জানাইছো মোৰ অইন টিভিলৈ। বন্ধুসকল, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নিয়মত এখনি গন্ধৰ্ব বিবাহ কেনেধৰণে পালন কৰা হয় আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাই আছোঁ। প্ৰথমতে প্ৰাথমিকৰ আই বাপসকলে আহি এনেধৰণে পুৱাৰ ভাগতে নাম লোৱা হয়। নামৰ পিছতে দুয়োখন সমাজ আহি একত্ৰিত হৈ এখনি থলুৱা গুৱাপাণ আৰু গুৰুৰ কাৰণে এটি গুৱাপাণ আগবঢ়ায়। এনেধৰণে দুয়ো বিয়নী লগ লাগি এনেধৰণে সমাজৰ কাৰণে থলুৱা গুৱাপাণ আগবঢ়াইছে। ইয়াৰ পিছতে দৰা কইনা আহিব, দৰা কইনা কেনেধৰণে এই আদৰা হয় সেয়া সকলোখিনি আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। কথা কৰোৱালে সেয়েহে ভগৱান অৰিহণালৈ যি পক্ষৰ পৰা শৰণাগত হৈছে, ইয়াত বিয়া চোৱাত কাই মনোবাক্য অপৰাধ হৈছে বুলি ভগৱান এই কিনাৰী বুলি জেগাই ব্যস্ত কৰি আপোনাৰ সভাতে চৰণ ৰখি উভয়ে হাৰাভাৰ কৰি এনেধৰণে দৰা কইনা আহি পোৱাৰ পিছত পদূলি মুখতে ভনীয়েকে ভৰি ধুৱায় আৰু আইসকলে এটি গুৱাপাণ দি সমাজৰ মাজলৈ আদৰণি জনায়। আদৰণি জনোৱাৰ পিছত সমাজত বহুৱাই এই দৰা কইনাক আমাৰ দুটি মান দিব লাগে। দুটি মান হৈছে, এটি মান হৈছে দেউতাকক মাকক আৰু এটি মান হৈছে মমায়েকক। এই দুইটি মান আমাৰ সমাজত ভিতৰ মাজতে দিব লাগিব। এই দুইটি মান দি হোৱাৰ পিছত ভকতে বৰ কইনাক আশীৰ্বাদ প্ৰদান কৰিব, গন্ধৰ্ব বিবাহ পালন সম্পূৰ্ণ হ'ল বুলি। আৰু তাৰপিছত দুয়োখন সমাজে দি থলুৱা গুৱাপাণ আগবঢ়াইছিল। সেই থলুৱা গুৱাপাণ অদলি বদলি কৰি হোৱা হয়, ইখন শৰাই সিখন সমাজক দিয়া হয়। এনেধৰণে বদলি কৰাৰ পিছতেই গন্ধৰ্ব বিবাহ সম্পূৰ্ণ হ'ল বুলি এনেধৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘত এখনি গন্ধৰ্ব বিবাহ পালন কৰা হয়। সেয়া মই আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱালোঁ। ভণ্টি এপিনে যা, ভণ্টিক এপিনে পঠিয়া। মমায়েক মামীয়েক, মমিয়ন দা, মমায়েক মামীয়েক ন, আমাৰ ইয়াত পেহাটো এতিয়া পেহাটোৱে কান্দিছে আমাক। ঘৰত পৰাতে লগৰ বিবাহ হৈ গৈছে, আজি আশীৰ্বাদ বিচাৰি আপোনালোকে জীৱন আৰম্ভ হৈছে, আগতে দীৰ্ঘ জীৱন আনন্দময় সময় হয়। আপোনালোকে এটা আশীৰ্বাদ দিব, আমি সমস্তজনে যিজন নাম ভক্তি জন্মে জন্মান্তৰে যাতে ভকত ভগৱন্ত ঠাই পায় এইভাৱে আমি প্ৰাৰ্থনা কৰিছোঁ। জ্ঞান